আরে তুই চাবি তোর মুখ লাগে লাগে হয় না তো দরদরি ঘুরা ঘুরি এগুলো আর আমার আর নাই দে আর আমার হেভি ডিক দে আর একদিন মিশে গেল তো পূজা হ্যাঁ তাই যাচ্ছি পূজা হ্যাঁ তাই ঘুরা ফিরে দে আর নমস্কাৰ স্বাগতম তোমালোকক পোনপ্ৰথমতে সৰস্বতী পূজাৰ হিয়া পৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু ইফালে মই বহুত দিন মূৰত আহিলোঁ কমচে কম একমাহ মানে এতিয়া মই ভিডিঅ' দিব পৰা নাই ক'বা গেলি বহুত আৰু জ্বৰ চৰ্দি কিবা কিবি হেনতেন আৰু এইগিলা ক'বা গেলি এখন মহাভাৰত কলাৰ দৰে হ'ব এতিয়া সেইগিলা বাদ দিয়ক এতিয়া সৰস্বতী পূজা আছি মানে আজিয়ে পূজা আৰু আজি আৰু পুৰা পিন্ধিছোঁ দে আৰু একদম হালধা উল্টা উল্টা পিন্ধি কেনে একদম যাম আৰু এতিয়া চাব যাম তাতে কি হয় মানে ক'ত যাওঁ মানে প্ৰথম স্কুলতে যাওঁ নে কলেজতে যাওঁ মানে এতিয়াতো পঢ়া বাদ দিছোঁ এতিয়া কলেজতে যাওঁ নে স্কুলখন প্ৰাক্তন হ'ল আৰু প্ৰাক্তন ছাত্ৰ বৰ্তমান ক'বা গেলি আৰু এইপিনে ভেনম ৰেডি পুৰা ভেনমক ৰেডি কৰি লৈছোঁ পুৰাকৈ ধুই চুই একদম নতুন কৰি লৈছোঁ আৰু এইফালে এৰিকচেনে এখান্তি কালি কলা কৰি লৈছোঁ কলা স্প্ৰে মাৰিছোঁ অলপ মানে সৰু সুৰা অলপ মডিফিকেশ্যন কৰিব লগা আছে গাড়ীখনত কিন্তু কৰিম আৰু এই আৰম্ভ কৰিম কিবা এটা কামত সোমাই লৈ মানে আৰু অলপ বনাব লাগিব যিহেতু কলা গাড়ী অলপ ভাল লগা হ'ব এইপিনে ধুপ লৈ ল'লোঁ আৰু এইখনে সেইখন স্কুল যোনখনত মোৰ বহুত স্মৃতি লুকাই আছে মানে ক'বা গ'লে সোণালী দিন আছিল আৰু সেইগিলা সৰস্বতী মাই এইবাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিয়া ছাত্ৰ ছাত্ৰী যাতে ৰিজাল্ট ভাল কৰি দিয়া তাৰে বাবে প্ৰাৰ্থনা জনাইছোঁ আপোনাৰ লগত স্কুলখন আগত চাই বদলি গ'লে এইগিলা ভাঙা চাঙা গ'লে নতুনকৈ বনাই আছে নাই কেনে এটা অনুভৱ আছিল আগতে স্কুলত পঢ়োঁতে কেনে এটা কি আছিল ভালে লাগিছিল মানে সেই দিনবিলাক কেনে আছিল এতিয়া নহয় আগৰ সৰস্বতী পূজা নাই আগৰ সৰস্বতী নাই এতিয়া মেইন কথা ফেশ্বন শ্বো ন এই আৰু এই কাম হাতত দৰদৰি ঘূৰা ঘূৰি এইগিলা আৰু আমাৰ আৰু নাই দে আৰু আমাৰ ইয়াৰি জিগৰি এইগিলা আৰু বঢ়িয়াকৈ খিয়া চিয়া কৰি কেনে এতিয়া আমাৰ কলেজত যাই আছোঁ মানে কলেজতো চাওঁ একবাৰ পূজা কেনে কৰিছি কলেজতো দেখাই আছোঁ ৰ'ব দে ইয়াৰ আৰে তুই চাবি তই মোৰ লগত লাগে হয় নে নহয় হা তই মই এটা কথা কওঁ এতিয়া চবে কাপোৰ গিলা ঘূৰি আছে হয় নে নহয় এতিয়া মোক এটা চাই নাথাকে তোৰ বেয়া নালাগে না ইমান থকাই চলি চিংগেল হৈ আছো হা এই নিজে নিজে ਚਾਵਾ ਬੱਚਾ ਵਾ ਹੱਸਦੇ ਚਿਹਰਿਆਂ ਦਾ ਮਤਲਬ ਇਹ ਨਹੀਂ ਹੁੰਦਾ ਕਿ ਉਹਨਾਂ ਨੂੰ ਕੋਈ ਤਕਲੀਫ ਨਹੀਂ ਹੁੰਦੀ ਉਹਦਾ ਮਤਲਬ ਇਹ ਹੁੰਦਾ ਕਿ ਇਹਨਾਂ ਨੂੰ ਤਕਲੀਫਾਂ ਨਾਲ ਡੀਲ ਕਰਨਾ ਹੁੰਦਾ ਬਿਲਕੁਲ ਸਹੀ Meanwhile, নাই আমাৰ কলেজতো সৰস্বতী বিচাৰি নাপালোঁ এতিয়া বেলেগ জেগাত যাই আছোঁ আৰু সৰস্বতী বিচাৰি কিনে বেলেগ দিনা আপিছিলোঁ আজি আপিছে কিনে লাভ নাই আৰু কোনে কিমান মৈদা ঘুচি ঘূৰিব নদী বাপৰে বাপ ঘূৰি দে অহা একবাৰ যাওঁ মানে বেয়া ঘূৰিছোঁ আৰু যোৱাৰ পৰা সহায় ঘূৰি আছোঁ এতিয়া বৰ্তমান কিবা অলপ খাই লওঁ মানে ৰাতিপুৱাৰ পৰা খালী পেটে একো খোৱা নাছিলোঁ বেয়া ভোক লাগিছে আৰু গাড়ী চলাই আছোঁ এতিয়া বঢ়িয়াকৈ ৰখছোঁ এটা কিবা খাওঁ আৰু ক'ৰবাত খিচাৰি খাব পৰা নাই তাকেও চাওঁ দে আৰু অভাৱত ঘূৰি আহি কেনে ক'তো নাপালোঁ আমাৰ কলেজত বৰ্তমান এতিয়া দালি ভাত খুৱাই আছে সেই দালি ভাতে খাই যাওঁ আৰু দাদা এটা মই কথা কওঁ মানে আজি কাপোৰ চিলাৰ কাৰণে কিয় বেয়া জানিছা নাই কাৰণ আজি দুটা দিন একেলগে গৈছিলোঁ সৰস্বতী পূজা আৰু ভেলেণ্টাইন হয় নে নহয় এতিয়া 14 তাৰিখ একেলগে পৰিল যাতে ক'লে সিহঁতেতো 2 দিন ঘূৰিলে হয় এতিয়া মানে একদিন ঘূৰিব লগা হয় আমাৰ কাৰণে টেনশ্যন নাই দিছে আমি আৰু কিছুমানৰ কাৰণে কেনেকুৱা এক্সামো পৰিব এক্সামটো আহিছে মাজতে আছে হেভি ডিক দে আৰু একদিন মিছ হৈ গ'ল তহঁতে ক'ত গেলি তই বাইক লৈ গৈছে আপিলত দিছিল দেই আপিলত দিছিল না এই চাওঁ ইটো যাবই মই জানো ইটো যাবই তহঁতে দুটা তাৰমানে যাওঁ নাই মই চিংগেল বঢ়িয়া দস্তি তহঁতে গম পা তোক দেখি তহঁতে দুটাক দেখি গম পাই কোনে ক'ত যা নাই মানে পূজা হেঁতেই যাচ্ছি পূজা হেঁতেই পুৰা ফিৰে দে ইয়াৰ নাই স্কুল কলেজ গোটাই ঘূৰিলোঁ কিন্তু সৰস্বতীক বিচাৰি নাপালোঁ দিয়ক সেইগিলা বাদ দিয়ক এইবাৰ 2 বছৰ পিছত মই সৰস্বতী পূজা চাব গৈছোঁ বেলেগ এটা ভাল লাগছি কাৰণ এই 2 বছৰে যোৱা নাছিলোঁ এইবাৰ গেলোঁ অলপ লগ চগৰ লগত ঘূৰিলোঁ সেনেকৈ গেল আৰু আজিৰ দিনটো আৰু প্ৰায় একমাহ মানে এতিয়া মই ভিডিঅ' দিব পৰা নাছিলোঁ জ্বৰ চৰ্দি হেনতেন হৈ থাকে আৰু ভিডিঅ' কৰিব খুজিলি কিবা হৈ যায় যা তা হৈ থাকে দে আৰু সেইবাবে ক্ষমা খুজিছোঁ আৰু দিয়ক ব্লগটো শেষ হ'লে চাই থকা বহুত ধন্যবাদ আৰু যদি কোনোবা নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব আৰু কমেণ্টত ক'বচোন এবাৰ SSC পৰীক্ষা কাৰ কেই তাৰিখে পঢ়ছি মানে মোৰ পঢ়ছি 28 তাৰিখে ৰাতিপুৱা একদম মৰ্ণিঙতে আছে আৰু এবাৰ যাব লাগিব আৰু SSC পৰীক্ষা দিবাক গেলি কিন্তু পঢ়া চঢ়া একো নাই সেনেকেই দিম আৰু দিয়ক বেলেগ এটা ভ্লগত লগ পাইছোঁ তেতিয়ালৈ ভালে চাওক জয় হিন্দ।